পশ্চিমবঙ্গৰ হিন্দুত্ববাদী ৰাজনীতিলৈ বাংলাদেশৰ পূৰ্ণ সমৰ্থন। দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত মমতা বেনাৰ্জীৰ তৃতীয় কৌশল। পশ্চিমবংগত হিন্দুত্ববাদৰ সমৰ্থনত তৃণমূল কংগ্ৰেছ। পশ্চিমবংগত বিজেপিক বাধা দিবলৈ নতুন কৌশল মমতা বেনাৰ্জীৰ। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে সলনি কৰিছে ৰাজনৈতিক সমীকৰণ। ৰাজ্যখনৰ হিন্দু ভোটাৰক তৃণমূল কংগ্ৰেছৰ পক্ষত আনিবলৈ প্ৰয়োগ কৰিছে ন ন কৌশল। যোৱা 4 ছেপ্টেম্বৰত ঘোষণা কৰিছিল দুৰ্গা পূজালৈ অনুদান। 50,000 দুৰ্গা পূজা সমিতিৰ বাবে 300 কোটিৰো অধিক সাহায্য। 30 ছেপ্টেম্বৰৰ পৰা 11 অক্টোবৰলৈ দুৰ্গা পূজাৰ চৰকাৰী কাৰ্যসূচী। 30 ছেপ্টেম্বৰৰ পৰা 11 অক্টোবৰলৈ বিশেষ ছুটি ঘোষণা। পশ্চিমবংগৰ অন্যতম ধৰ্মীয় উৎসৱ দুৰ্গা পূজা। দুৰ্গা পূজা উপলক্ষে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ইতিমধ্যে ঐতিহাসিক চৰকাৰী সিদ্ধান্তৰ ঘোষণা কৰিছে। হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ মাজত গ্ৰহণযোগ্যতাও বাঢ়িছে তৃণমূল কংগ্ৰেছত। তাৰ মাজতে 7 ছেপ্টেম্বৰত আন এক বৃহৎ ঘোষণা মমতা বেনাৰ্জীৰ। দুৰ্গা পূজাত ৰেহাই মূল্যত ইলিছ মাছ। দুৰ্গা পূজাৰ সময়ছোৱাত উভৈনদী হ'ব ইলিছ মাছ। বঙালী সম্প্ৰদায়ৰ জনপ্ৰিয় ব্যঞ্জন ইলিছ মাছ। বাংলাদেশে পশ্চিমবংগলৈ পঠিয়াব 4,600 মেট্ৰিক টন ইলিছ মাছ। 49 মৎস্য কোম্পানীয়ে দায়িত্ব লৈছে ইলিছ যোগানৰ। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই কৰিছে এই ঘোষণা। 30 ছেপ্টেম্বৰৰ পৰা 11 অক্টোবৰলৈ ৰেহাই মূল্যত ইলিছ মাছ। GST আৰু বিক্ৰী কৰ নাথাকিব ইলিছ মাছত। পশ্চিমবংগত ইলিছ মাছৰ চাহিদা সৰ্বাধিক। ভোজন বিলাসী বাঙালী লোকক ৰেহাই মূল্যত ইলিছ মাছৰ যোগান ধৰিবলৈ তৎপৰ হৈ উঠিছে তৃণমূল কংগ্ৰেছৰ চৰকাৰ। হয়তো এয়াও হিন্দু ভোটাৰসকলক আকৰ্ষণ কৰাৰ এক কৌশল। যদি সেয়ে হয় তেন্তে পশ্চিমবংগত অতি কৌশলেৰে ব্যতিক্ৰমী হিন্দুত্ববাদ আৰম্ভ কৰিছে তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়ে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ এই ৰাজনৈতিক সমীকৰণে তীব্ৰ প্ৰত্যাহ্বান সৃষ্টি কৰিছে বিজেপিৰ সন্মুখত। অৱশ্যে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই কৌশল কিমান ফলদায়ক হয় সেইটো 2024তহে স্পষ্ট হৈ উঠিব। মানবেন্দ্ৰ কুমাৰ দাসৰ বিশেষ প্ৰতিবেদন, অসম লাইভ 24।